YBYৰ খলন য়কৰ তালিকাত সালফাৰ নাম। তিনিআলিৰ পানীগুণ্ডা অনিৰাম বসুমতাৰীৰ সহযোগী গহপুৰৰ সালফা বাবা দিহিঙীয়া ওরফে প্ৰদীপ দিহিঙীয়াৰ বিৰুদ্ধে ভুক্তভোগীৰ ক্ষোভ। হয়, মই দিন হাজিৰা কৰোঁ, কেইটামান পইচা জমা কৰিছিলোঁ, তাৰপিছত চবে ক'লে যেন এই গেমটো খোলোঁ YBY, তাতে লোভতে মোৰ হেৰি কৰিলোঁ, মোৰ 20,000 টকা হৈছিলে, উলিয়াব পৰা নাই আজিলৈকে। বিহালীত ইটা ভাটা থকাৰ সূত্ৰে বহুলোকক YBY যোগ দিয়াইছিল বাবা দিহিঙীয়াই। অনিৰামৰ সৈতে বেল মিটি গাই YBYৰ প্ৰতি আকৰ্ষিত কৰিছিল বহুজনক। YBYত সক্ৰিয় যুৱক যুৱতীক মোবাইল আৰু বাইকৰ লগতে গাড়ী উপহাৰ দিয়া কাৰ্যত অনিৰামক সহযোগ কৰিছিল সালফা বাবা দিহিঙীয়াই। আনফালে নিজকে ভুক্তভোগী বুলি দাবী কৰিছে দুদিন পূৰ্বে অভিযুক্তৰ তালিকাত থকা ঢেকীয়াজুলিৰ বিজেপি নেতা শ্যাম স্বৰ্গীয়াৰীয়ে। বিজেপি নেতাৰ এজাহাৰত নাম আছে অনিৰাম বসুমতাৰীৰ লগতে তিনি অভিযুক্তৰ। News18 অসম নৰ্থ ইষ্টত বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছত নিজকে ধোঁৱা তুলসীৰ পাত বুলি দাবী কৰিলে বিনিয়োগৰ বটো বুজি নোপোৱা বিজেপি নেতা শ্যাম স্বৰ্গীয়াৰীয়ে। কিছুমান বন্ধু আহে, মানে কথা পেলাব নোৱাৰা হৈ যায়, তো মই কৰিম নকৰাকৈ কৰি দিছিলোঁ 6,000 টকীয়া। কিছুমান মানুহে নিজে নিজে আহি মোক খুটিছিল আৰু আইডি, কালি মই জাষ্ট লিংক দিছিলে, নিজে নিজে তেখেতসকলে আইডি খুলি নিজৰ নিজৰ স্কেনাৰ ওলাই যায়, নিজে নিজে পে'মেণ্ট কৰিছে, মইতো পে'মেণ্ট কৰা নাছিলোঁ। মোক পলাতক বুলি দিছে, কিন্তু মই পলাই যোৱা নাই, মই ঘৰতে আছোঁ। হয়তো বন্ধুবিলাকে এক দুজন কিছুমানে কৈছিল, মই ব্যক্তিগত কামত বা ক'ৰবাত আছিল। আত্মসমৰ্পণকাৰী নেতাৰ কাণ্ঠত লবি নিজকে NDFP নেতা বুলি দাবী কৰা অনিৰাম বসুমতাৰীৰ লগতে বিজেপি নেতা শ্যাম স্বৰ্গীয়াৰীৰ এজাহাৰত নাম আছে গহপুৰৰ শিক্ষক মিথিংগা নাৰ্জাৰী আৰু দফলাগৰ চাহ বাগিচাৰ জনৈক বিমল তাঁতীৰ। লোভত ফাণ্ডত ভৰি দি লাখ লাখ টকা পানীত পেলোৱা আন এক ভুক্তভোগীয়ে সমস্ত দুখ জাপি দিলে লখিমপুৰৰ মিণ্টু গগৈৰ ওপৰত। কেতিয়াও দেখা সাক্ষাৎ নোহোৱা মিণ্টু গগৈৰ কথা মতে YBY ধন বিনিয়োগ কৰা বুলিও দাবী কৰিলে ভুক্তভোগীয়ে। এই মিণ্টু গগৈ, ই আমাৰ টেলিগ্ৰামত মিটিং হৈছে, মিটিঙত কৈছে এনেকুৱা, তোমালোকে KYC মাৰি লোৱা। মিণ্টু গগৈ ক'ত আছে? লখিমপুৰৰ হয়, তাৰ ঘৰটো লখিমপুৰৰ হয়, কিন্তু আমি এনে চিনি পোৱা নাই। এই আমি টেলিগ্ৰামত মিটিঙত এনে চিনি পাইছিলোঁ, পিছত কৈছে KYC মৰাৰ পিছত আমাৰ 12 তাৰিখ লাষ্ট ডেট, কিন্তু আমি 12 তাৰিখত আমি KYC মাৰিছোঁ, পইচাটো উইথড্র হৈছে, কিন্তু আমাৰ পেইণ্টিং যে লাগি আছে এতিয়া এসপ্তাহ হৈ গ'ল, পেইণ্টিং হোৱা নাই। উত্তৰ অসমত 300 কোটি টকা লুটি প্ৰৱণ চকচক্ৰই আত্মগোপন কৰাৰ পাছত YBYৰে নাম সাগৰ খোৱা বিজেপি নেতা শ্যাম স্বৰ্গীয়াৰীৰ দৰে বহুজনে কাষ চাপিছে আৰক্ষীয়ে। প্ৰশ্ন হয় নতুন নতুন বিনিয়োগকাৰীক যোগদান কৰোৱাৰ পুৰস্কাৰ স্বৰূপে মোবাইল বাইক আৰু গাড়ী উপহাৰ দিয়া চক্ৰটোক জালত পেলাব পাৰিবনে আৰক্ষীয়ে? ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।